হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আৰু আজি মই পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ। আৰু চাই থাকক ভিডিঅ'টো শেষলৈকে। আজি মই এতিয়া ফুড চেলেঞ্জ কৰিবলৈ গৈ আছোঁ ল'ৰা কেইজনমানক লৈ। আৰু ফুড চেলেঞ্জ মানে মেগী হ'ব। মেগী মই আজি খাবলৈ দিম। কোনে কিমান খাব পাৰে মেগী চাই লওক, ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু মেগী অনা হৈ গ'ল, ইমানখিনি মেগী এতিয়া মই বনাম, চাই থাকক। আৰু পানীখিনি গৰম হ'ল এতিয়া, আৰু মই মেগী দিয়া আৰম্ভ কৰিম। এতিয়া এটা এটাকৈ দি থাকিব লাগিব। এইখিনি মেগী গোটেইখিনি দিয়া হৈ গ'ল। এতিয়া দিবলৈ আছে বাকী এই মছলাখিনি। এতিয়া মছলাখিনি মই দি থাকোঁ এটা এটাকৈ। এয়া লাষ্ট পেকেট মছলা দিয়া হৈ গ'ল। এতিয়া এবাৰ লৈ দিবলৈ চাওক কি ধুনীয়া হৈ গ'ল মেগী।
গোন্ধ একদম ধুনীয়াকৈ ওলাইছে, ধুনীয়া গোন্ধ ওলাইছে, এটা পুৰা খাওঁ খাওঁ লাগি গৈছে দেই। এনেকৈ গোন্ধ জুই আৰু নেকি বনোৱা হৈ গ'ল। আৰু আমাৰ প্ৰতিযোগিতা দল কেইজনে ইয়াত পুৰা ৰেডি হৈ আছে, পুৰা খাওঁ খাওঁ লাগি আছে নেকি। এতিয়া ইহঁতক আগবঢ়াই দিম, চাই থাকক। সবকে সমান সমান বাঢ়ি দিছোঁ, এয়া একফালৰ পৰা দি আছোঁ। এতিয়া এইফালে দিলোঁ, এইফালে দিলোঁ, এইফালে দিলোঁ। সবকে দিয়া হৈ গ'ল। এতিয়া খা খা লাগিছে নি পুৰা, ফাৰ্ষ্টে কি কোৱা, নামবিলাক কৈ যাচোন, তোমাৰ নামটো কোৱাচোন। দেউতা কি নাম? আৰু তোমাৰ দেউতাৰ নাম? আৰু তোমাৰ দেউতাৰ নাম কি? আৰু তোমাৰ দেউতাৰ নাম? ঠিক আছে, এতিয়া এইটো চেলেঞ্জটো দিয়া হৈছে তোমালোকক, কোনে সোনকালে খাব পাৰে দেই। যোনে আগত শেষ কৰিব সি পাব 100 টকা দেই। এতিয়া মই 1, 2, 3 বুলি ক'ম, তোমালোকে আৰম্ভ কৰি দিব, ঠিক আছে হা। 1, 2, 3 আর খোয়ার কোনো সময়সীমা রখা নাই, যোনে যিমান সময়ত খাব পাৰে। কারণ সৰু লৰা ছোৱালী, সেইকাৰণে সময়সীমা কৰি দিয়া নাই, সময় দিলে অলপ দিগদাৰ হ'ব, সেইকাৰণে সময়সীমা কৰি দিয়া নাই। যোনে যিমান জলদি খাব পাৰে। এইপিনে নন্দী মাহাজং ফাৰ্ষ্ট সবতকৈ, তাৰপিছত এইফালে নোৱাৰিলে, এইফালে নোৱাৰিলে, এতিয়া লাষ্টত লক্ষ হাজঙে শেষ কৰিলে বাৰু, কিন্তু ফাৰ্ষ্টটো শেষ কৰিলে নন্দী মাহাজং। এতিয়া কথামতে দিবই লাগিব আৰু 100 টকা নে কি, নিদিলেও হ'ব। কথামতে কামটো হৈ গ'ল, তোমাৰ নামটো আকৌ কৈ দিয়া। নমস্কাৰ, মোৰ নাম শ্ৰীমতী নন্দী মহাজন। ঠিক আছে, আজি চেলেঞ্জটো কৰি কেনেকে লাগিলে? আৰু কেতিয়াবা এনেকৈ চেলেঞ্জ কৰিম, কিন্তু বেলেগ বেলেগ হ'ব, আজিৰ নিচিনা মেগী বুলিয়ে নহয়, বেলেগ দিনা বেলেগ একো চেলেঞ্জ কৰিম দেই।